নমস্কাৰ সকলোকে স্বাগতম জনাই আৰম্ভ কৰিবলৈ লৈছোঁ আজিৰ অন্য এটা ভিডিঅ' মই আছোঁ বৰ্তমান হাউলি মটৰছ এণ্ড ৱৰ্কশ্বপত। ইয়াত আপোনালোকৰ কণ্টেক্ট নম্বৰ আহি আছে আৰু এইটো ভিডিঅ'ত আজি মই অন্য এখন গাড়ীৰ বিষয়ে আলোচনা কৰিবলৈ লৈছোঁ। অৰ্থাৎ আপোনালোকে যদি চাবলৈ যায় এই কোম্পানীটো আপোনালোকে সকলোৱে জানে, সকলোৰে প্ৰিয়, সকলোৱে জানে যে SUV গাড়ী মেকিঙৰ ক্ষেত্ৰত আপোনালোকৰ যিটো মহেন্দ্ৰা কোম্পানী আছে, মহেন্দ্ৰা কোম্পানী এক নম্বৰত আছে বুলি এক নম্বৰতে আছে দিয়ক, এক নম্বৰত আছে বুলি ক'লে ভুল নহয়, এক নম্বৰতে আছে SUV গাড়ী মেকিঙৰ ক্ষেত্ৰত আপোনালোকৰ এইটো। এনেকুৱা ধৰণৰ 2020ৰ আপোনালোকৰ গাড়ী বলেৰো যদি চাবলৈ যায় সম্পূৰ্ণ লেন্থ হ'ল 3995 mm, অৰ্থাৎ 4 মিটাৰৰ 5 মিলিমিটাৰহে বৰ্তমান কম। 1745 মিলিমিটাৰ ইয়াৰ উইথ, 1880 মিলিমিটাৰ ইয়াৰ হাইট, লগতে 7 সিটাৰ কনফিগাৰেশ্যনত আহে গাড়ীখন। 2680 মিলিমিটাৰ ইয়াৰ টোটেল হুইল বেছ দিয়া আছে, লগতে 5 ডোৰ সিটিং অপশ্যনত গাড়ীখন আহে। এতিয়া যদি আমি ফ্ৰণ্ট ফেচিয়াৰ পৰা ক'বলৈ যাওঁ, সম্পূৰ্ণ ৰিফ্লেক্টৰ বেছ মানে আপোনালোকৰ হেডলেম্প ইউনিট আহে। ফগ আপোনাৰ যি ব্লেক আছে ব্লেকটোত কৰা হৈছে ভিতৰত, লগতে ইয়াত আপোনালোকৰ ক্ৰম এলিমেণ্ট দিয়া আছে। B6 ভেৰিয়েণ্ট, অৰ্থাৎ টপ এণ্ড মডেলতকৈ এটা ভেৰিয়েণ্ট কম, যিহেতু আপোনালোকৰ ইয়াত চাব পাৰে ফগ লেম্প আপোনালোকৰ নাহে, অৰ্থাৎ মিড ভেৰিয়েণ্টটো এইটো। এতিয়া ইয়াত যদি চাবলৈ যে সম্পূৰ্ণ এনেকুৱা ধৰণৰ যি মানে ডিজাইন এলিমেণ্ট মহেন্দ্ৰাৰ আপোনালোকৰ লিগেচি বুলি ক'ব লাগিব, লিগেচি এনেকুৱা ধৰণৰে আহে। তলত আপোনালোকৰ এনেকুৱা ধৰণৰ ছিষ্টেম দিয়া আছে, অৰ্থাৎ জালি তলত খুওৱা আছে। এনেকুৱা ধৰণে আপোনালোকৰ সম্পূৰ্ণ ফ্ৰণ্ট ফেচিয়াটো পাব। এতিয়া আমি যদি ছাইড প্ৰফাইলৰ কথা ক'বলৈ আহোঁ, ছাইড প্ৰফাইলত সম্পূৰ্ণ এনেকুৱা ধৰণৰ একদম ছাইড বিডিং বুলি ক'ব লাগিব, ছাইড বিডিং দিয়া আছে। লগতে আপোনালোকৰ এপলৰ 16 ইঞ্চিৰ আপোনালোকৰ টায়াৰ 215 R15 ইঞ্চিৰ আপোনালোকৰ টায়াৰ পাব। আগপিনে আপোনালোকৰ ডিস্ক ব্ৰেক আৰু পিছপিনে আপোনালোকৰ ড্ৰাম ব্ৰেক পাব। এনেকুৱা ধৰণত আপোনালোকৰ সম্পূৰ্ণ আপোনালোকৰ থাৰৰ নিচিনা আপোনালোকৰ সম্পূৰ্ণ একদম মানে কি আৰু যি আপোনালোকৰ বলেৰত এইটোৱে আপোনালোকৰ আহি আছে, এইটো ডিজাইনে আহি আছে, সম্পূৰ্ণ যুগ ধৰি এনেকুৱা ধৰণৰে আহি আছে। গতিকে এইটো লিগেচি মেইনটেইন কৰি সেই কৰা হৈছে। ইয়াত যদি চাই আপোনালোকৰ ৱাইপাৰ ব্লেড, ডাবুল ৱাইপাৰ, ডাবুল ৱাছাৰ পাব। ইয়াত আপোনালোকৰ এণ্টিনা, গতিকে এনেকুৱা ধৰণৰ সম্পূৰ্ণ। আৰু যদি ইয়াত চাবলৈ যায় ব্লেক টাউত আপোনালোকৰ মানে ব্লেক টাউত মানে ব্লেকতে আপোনালোকৰ যি ডোৰ অপেনাৰ দিয়া আছে, লগতে ইয়াত ফুট ষ্টেপ দিয়া আছে। এনেকুৱা ধৰণৰ ওপৰত আপোনালোকৰ ৰুফ ৰেইল দিয়া আছে, লগতে আপোনালোকৰ ABC পিলাৰ ইয়াত কোনো ধৰণৰ ব্লেক ডাউট নাথাকে, নৰ্মেল আপোনালোকৰ থাকে। ইয়াত যদি চাই ফিউল মানে আপোনালোকৰ ভৰোৱাৰ কাৰণে 50 লিটাৰ আপোনালোকৰ ফিউল টেংক কেপাচিটি দিয়া আছে। ইয়াৰ ইণ্ডেক্টৰ কাৰণে এই চিষ্টেমটো দিয়া আছে। পিছপিনে যদি চাই সম্পূৰ্ণ তেল লেম্প ইউনিট ইয়াত দিয়া আছে, বেক লেম্প, লগতে ষ্টপ লেম্প আৰু লগতে টাৰ্ণ ইণ্ডিকেটৰ দিয়া আছে। দুটা আপোনালোকৰ পাৰ্কিং চেঞ্চৰ দিয়া আছে, লগতে আপোনালোকৰ বলেৰৰ ইয়াত ব্ৰেণ্ডিং দিয়া আছে। আপোনালোকৰ স্পেয়াৰ হুইলটো ইয়াতেই দিয়া থাকে। বৰ্তমান এই যিটো মানে লগোটো বৰ্তমান চেঞ্জ হৈছে মহেন্দ্ৰা, আৰু লগতে বলেৰো B6ৰ আপোনালোকৰ ব্ৰেণ্ডিং দিয়া আছে। ইয়াত কোনো ধৰণৰ এলয় হুইল নাহে, ষ্টিল হুইলে আহে। লগতে ইয়াত আপোনাৰ হাইমন ষ্টপ লেম্প, ডিফগাৰ ইয়াত নাথাকে। আৰু লগতে ইয়াত যদি চাই এই যি মানে খোলাৰ কাৰণে খোলা চিষ্টেমটো দিয়া আছে। ইয়াত যদি চাই বেঞ্চ টাইপ চিট আপোনালোকৰ দিয়া আছে এনেকুৱা ধৰণৰ। ইয়াত সৰু মানে বাচ্চা আহে, ইয়াত আপোনালোকৰ বহি যোৱাৰ কাৰণে ভাল। আৰু গতিকে এনেকুৱা ধৰণৰ গোটেই চিষ্টেমটো আহিব। ইয়াত আপোনালোকৰ আমাৰ ডাঙৰৰ কাৰণে যিটো হেডৰুম আপোনালোকৰ সেই নহয়, সৰুৰ কাৰণেহে আপোনালোকৰ ভাল। ইয়াত আপোনালোকৰ গ্ৰেভ হেণ্ডেল দিয়া আছে। ইয়াত এনেকুৱাকৈ ভৰি দিয়ক আৰু নামি যাওক। এতিয়া যদি আমি ভিতৰলৈ প্ৰৱেশ কৰিবলৈ চেষ্টা কৰোঁ, অৰ্থাৎ ইয়াত যদি ফ্ৰণ্ট হেৰিয়ত যাওঁ, তেতিয়াহ'লে এনেকুৱা ধৰণৰ সম্পূৰ্ণ আপোনালোকৰ যি লিগেচি, আগৰ নিচিনা লিগেচি মেইনটেইন কৰি আছে। এতিয়া মহেন্দ্ৰাৰ এইটো ভয়ে নে কিয়ে নাজানো, ইয়াত আপোনালোকৰ এই ফিটা চিষ্টেমটো দিছে, ডোৰ অপেনাৰ দিয়া আছে, লগতে এইখিনি আপোনালোকৰ সৰু সুৰা বস্তু থবৰ কাৰণে দিয়া আছে। ইয়াত আপোনালোকৰ ধৰিবৰ কাৰণে হেণ্ডেল টাইপ দিয়া আছে। এতিয়া যদি ইয়াত উঠো, আপোনালোকৰ ইয়াত উঠি ইয়াত এনেকৈ উঠিব লাগিব। সম্পূৰ্ণ আপোনালোকৰ দেশী ৰাগেট আপোনালোকৰ ফিল ইয়াত আহি। এতিয়া যদি আমি
ক'ত গ'ল চাবি চাবি বেতৰ যদি কথা ক'বলৈ যাওঁ আপোনালোকৰ লক আনলক আৰু ইয়াৰ আপোনালোকৰ অৰ্থাৎ গাড়ীখন বিচাৰিবৰ কাৰণে অৰ্থাৎ ফ'ল' মি হেডলেম্প ইয়াত দিয়া আছে ইয়াত যদি চাই এনেকুৱাকৈ ইয়াত গোটেই চিষ্টেমটো আহে এইপিনে যদি চাবলৈ যায় ইঞ্জিন ষ্টাৰ্ট ষ্টপ বটন আপোনালোকৰ আৰু ইয়াত যদি চাই হেডলেম্প লেভেলাৰ দিয়া আছে লগতে আপোনালোকৰ সম্পূৰ্ণ ব্ৰাউন কালাৰে আহে ডাৰ্ক ব্ৰাউন অৰ্থাৎ উডেন টাইপ কালাৰ আৰু এইটো চিষ্টেমত আহে এতিয়া যদি আমি এচিৰ কথা ক'বলৈ যাওঁ বঢ়িয়া আপোনালোকৰ এফেক্টিভ এচি দিয়া আছে লগতে এইটো আপোনালোকৰ যি নতুন আপোনালোকৰ ডিজাইন বলেৰৰ নতুন ডিজাইন এই 2020ৰ এইটো মডেলতেই আহিছিল ইয়াত যদি আমি হাইট এডজাষ্টমেণ্টৰ কথা ক'বলৈ যাওঁ কোনো ধৰণৰ হাইট এডজাষ্টমেণ্ট ইয়াত নাই আৰু যদি এইফালে চাই এইফালে আপোনালোকৰ যি এল্টৰ আছিল এল্টৰ নিচিনা আপোনালোকৰ মানে ৱাইপাৰ এল্টৰ নিচিনাই আপোনালোকৰ এই চিষ্টেমটো এল্টত এনেকুৱা ধৰণৰ আছে অৰ্থাৎ মাৰুতিৰ গাড়ীত আহে আৰু ইয়াত যদি চাবলৈ যায় ইয়াৰ আপোনালোকৰ অৰ্থাৎ হেডলেম্প বা ছিগনেল লেম্পৰ গোটেই কণ্ট্ৰলখিনি দিয়া আছে ইয়াত যদি চাই সম্পূৰ্ণ মানে এই ট্ৰিপ মিটাৰ অৰ্থাৎ গোটেই ডেছবৰ্ডখনেই ডিজিটেল চিষ্টেমত আপোনালোকৰ দিয়া আছে আৰু এইফালে যদি চাই সম্পূৰ্ণ মিউজিক প্লেয়াৰ মহিন্দ্ৰাৰ কেন হুডৰ আপোনালোকৰ পাৱাৰ্ড বাই মহিন্দ্ৰা কেন হুডৰ চিষ্টেম আৰু ইয়াত যদি চাবলৈ যায় ইয়াৰ আপোনালোকৰ হিটাৰ অন অফ ডিফগাৰ ফ্ৰণ্ট ডিফগাৰ ৰিয়াৰ ডিফগাৰৰ চিষ্টেম দিয়া আছে ইয়াত যদি চাই আপোনাৰ 12 ভোল্ট পাৱাৰ আউটলেট দিয়া আছে এইপিনে যদি চাই 1 2 3 4 5 স্পীড আপোনালোকৰ মেনুৱেল ট্ৰান্সমিশ্যন লগতে ইয়াত মানে যি হেণ্ড ব্ৰেক দিয়া আছে ইয়াত যদি চাই সম্পূৰ্ণ আপোনালোকৰ পাৱাৰ ইনটোৰ বটনখিনি দিয়া আছে লগতে ইয়াত চাগে এইটো লক নাই ইয়াৰ আপোনালোকৰ যি মানে কি বুলি কয় ডকুমেণ্ট লখাৰ কাৰণে গ্লভ বক্স লগতে ইয়াত ধৰাৰ কাৰণে এই চিষ্টেমটো দিয়া আছে এইপিনে যদি চাই ভেনিটি মিৰৰ দিয়া আছে আৰু ইয়াত যদি চাই ইয়াত আপোনালোকৰ একো দিয়া নাই এইপিনে আপোনালোকৰ ডে নাইট IRVM দিয়া আছে ইয়াত আপোনালোকৰ লাইট দিয়া আছে গতিকে এনেকুৱা ধৰণৰে সম্পূৰ্ণ দেশী আপোনালোকৰ চিষ্টেম যদি আমি সেফটিৰ কথা ক'বলৈ যাওঁ সেফটি ফিচাৰ্ছত এন্টি লক ব্ৰেকিং সিস্টেম অৰ্থাৎ ABS সেন্টাৰ লকিং ড্ৰাইভাৰ এয়াৰ বেগ পেছেঞ্জাৰ এয়াৰ বেগ অৰ্থাৎ ডুৱেল এয়াৰ বেগ তাৰ পাছত আপোনালোকৰ সিট বেল্ট ৰিমাইন্ডাৰ তাৰ পিছত কি বুলি কয় সিট বেল্ট প্ৰিটেনচনাৰ সিট বেল্ট ডোৰ আজাৰ ৱাৰ্নিং সাইড ইম্পেক্ট বাম ফ্ৰণ্ট ইম্পেক্ট বাম এডজাষ্টেবল সিট ইঞ্জিন ইমোবিলাইজাৰ ক্ৰেছ সেন্সৰ ইঞ্জিন চেক লাইট আৰু ইলেক্ট্ৰনিক ব্ৰেক ডিস্ট্ৰিবিউচন এইখিনি আপোনালোকৰ আহি যি সেফটি ফিচাৰ্ছৰ সেফটিৰ ক্ষেত্ৰত যদি ক'বলৈ যাওঁ সেফটিৰ ক্ষেত্ৰত এইখিনি নৰ্মেল আৰু এইখিনি আহে আপোনালোকৰ দেশী যিহেতু আপোনালোকৰ দেশী কামতে অৰ্থাৎ মানে সেনেকুৱা ধৰণৰ কামতে ইউজ হয় গতিকে সেইখিনি আৰু মানে ইয়াৰ কাষ্টমাৰে বহুত বেছি সেফটিৰ কাৰণে বিচাৰিও নাথাকে গতিকে এইটোৱে চিষ্টেম এতিয়া যদি আমি সেকেন্ড ৰৰ কথা যদি ক'বলৈ যাওঁ সেকেন্ড ৰত এনেকুৱা ধৰণৰে সম্পূৰ্ণ ইয়াত পন্নী আপোনালোকৰ গুচোৱাই নাই ইয়াত যদি চাই আপোনালোকৰ চাইল্ড সেফটি লক ইয়াত দিয়া আছে আৰু যদি এইফালে চাই এইফালে আপোনালোকৰ পাৱাৰ ইনডোৰ বটন দিয়া আছে আৰু ইয়াত ডোৰ ওপেনাৰ দিয়া আছে ইয়াত আপোনালোকৰ এই ফিটা সিস্টেমটো দিয়া আছে এতিয়া যদি আণ্ডাৰ থাই সাপোৰ্টৰ কথা যদি ক'ব যাওঁ বলেৰোত ভাই সাহাব মই যিমান গাড়ীত বহিলো ইনফেক্ট স্কৰপিঅ লৈ বহিলো বলেৰৰ আণ্ডাৰ থাই সাপোৰ্টক ভাই নোৱাৰে দেই এই চাওক এই পুৰা ইয়াত মোৰ আপোনালোকৰ লাগে লগতে এইটো পিছুৱাই লোৱা আছে অৰ্থাৎ এইটো ৰিক্লাইন এংগল কৰা আছে তথাপিও নি ৰুম আপোনালোকে চাওক প্ৰেক্টিকেলিটিটো চাওক দেই প্ৰেক্টিকেলিটিটো চাওক প্ৰেক্টিকেলিটিৰ কথা কৈছো এই চিষ্টেম হেডৰুম মোৰ যি ইয়াত আছে অৰ্থাৎ এইটোত চাওক আপোনালোকৰ হেডৰুম মোৰ বঢ়িয়া হৈ আছে কিন্তু পিছৰ আপোনালোকৰ ৰোড আপোনালোকৰ হেডৰুম নাপাই দে পিছৰ ৰোড হেডৰুম মোৰ কাৰণে অৰ্থাৎ মই প্ৰায় 5.9 ফিটৰ মই মানুহ পিছৰ কাৰণে মোৰ হেডৰুমে নাই কিন্তু ইয়াত ফ্ৰণ্টত কি বেষ্ট হেডৰুম অৰ্থাৎ যদি প্ৰেক্টিকেলিটি পইচা গোটেইখিনি যদি চাবলৈ যাওঁ একটা বলেৰোখন হল আপোনালোকৰ একদম পাৰফেক্ট গাড়ী বুলি ক'বলৈ যাওঁ আৰু যদি আপোনালোকৰ অলপ মডাৰ্ন টাইপ লাগে তেতিয়া হলে আপোনালোকৰ বলেৰো নিও কিন্তু যদি চাবলৈ যাওঁ ইয়াৰ আপোনালোকৰ অলপ বিল কোৱালিটি কম দিয়ক স্কৰপিঅ বৰ্তমান মহিন্দ্ৰা যিবিলাক গাড়ী তাতকে ইয়াৰ কিন্তু আপোনালোকৰ বিল কোৱালিটি অলপ কম হয় সেইটো ময়ো মানি লৈছো যেহেতু চাই কিনে কৈছো আপোনালোকক ইয়াৰ কিন্তু বিল কোৱালিটিটো অলপ কম ইয়াত যদি ইঞ্জিন খোলা ইয়াত আপোনালোকৰ ইঞ্জিন খোলা লিভাৰ
দিয়া আছে 1 পইণ্ট আপোনালোকৰ প্ৰায় বনেটখন কিন্তু ভাৰী ভাৰী বনেট দিয়া আছে আপোনালোকৰ টাৰ্বোচাৰ্জ ইঞ্জিন 1.5 লিটাৰ 3 সিলিণ্ডাৰ ডিজেল ইঞ্জিন টাৰ্বোচাৰ্জ আপোনালোকৰ ডিজেল ইঞ্জিন আহে 74 bhp পাৱাৰ আপোনালোকৰ আৰু 210 নিউটন মিটাৰ আপোনালোকৰ টৰ্ক প্ৰডিউস কৰে সম্পূৰ্ণ এনেকুৱা ধৰণৰ ইউনিট কভাৰ মানে সম্পূৰ্ণ যানজট মানে যত পটকে দিয়া আছে গতিকে গোটেইখিনি ইয়াত কি আছে কত কি আছে মানে এনেকুৱা ধৰণৰ মানে কাভাৰ আপ কৰা নাই মোৰ কোৱাৰ অৰ্থটো হল কাভাৰ আপ কৰা নাই ইয়াত বেটাৰী ফিউজ লগতে এইবিলাক কুলেনৰ গোটেই সিস্টেমটো দিয়া আছে লগতে ইয়াৰ আপোনালোকৰ এয়াৰ ইনটেক্টৰ কাৰণে ইয়াৰ পৰা আপোনালোকৰ লব পৰা সিস্টেমত দিয়া আছে আৰু এটা ইয়াৰ ভাল ফিচাৰ কি ক'ব লাগিব যদি আপোনাৰ আগত মানে কিবা গাড়ীখন বেয়া হৈছে বা কিবা হৈছে যদি বনেটখন অন মানে খোলা হৈ থাকে তেতিয়া হলে চাৰিওটা আপোনালোকৰ যি হেজাৰ্ড লেম্প নিজে নিজে অন হৈ যায় এইটো এটা ইয়াৰ বেষ্ট মানে কি বুলি ক'ব লাগিব 2020 আপোনালোকৰ বলেৰো B6 গাড়ী 8,50,000 টকাৰ ইয়াৰ আপোনালোকৰ প্ৰাইস এওঁলোকে কৈছে কিছু ইয়াৰ আপোনালোকৰ নেগোচিয়েট কৰি দিব গতিকে আহিব আপোনালোকে বহিব অন টেবুল আপোনালোকৰ গাড়ী পেপাৰ আপোনালোকৰ নেগোচিয়েট হৈ যাব গতিকে ইয়াৰ আপোনালোকৰ ফোন নাম্বাৰ আহি আছে গতিকে আহক আপোনালোকৰ মানে কি কৰি দিয়ক আৰু আপোনালোকৰ ফোন কৰি মানে কি আৰু যদি ল'ব ইচ্ছা আছে তেতিয়া হলে আপোনালোকৰ ফোন কৰক গতিকে এনেকুৱা ধৰণৰ কথা এইটো আছিল আজিৰ ভিডিঅ'টো চাই যদি ভাল পালে ভিডিঅ'টো লাইক কৰিব চেনেলটো সাবস্ক্ৰাইব কৰিব ভিডিঅ'বিলাক শ্বেয়াৰ কৰিব গতিকে ভিডিঅ'টো চোৱাৰ কাৰণে সকলোকে ধন্যবাদ থ্যাংক ইউ সো মাচ লাভ ইউ অল